নমস্কাৰ এতিয়া বাতৰি সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ তৃণমূল কংগ্ৰেছ ত্যাগ কৰিব ৰিপুণ বৰাই শীঘ্ৰে ৰিপুণ বৰাই কংগ্ৰেছত যোগদানৰ সম্ভাৱনা আছে তৃণমূল কংগ্ৰেছৰ অসমৰ সভাপতি আছিল ৰিপুণ বৰা দীৰ্ঘদিনে চৰ্চাত আছিল ৰিপুণ বৰাৰ টি এম চি ত্যাগৰ প্ৰসংগ আৰু ৰিপুণ বৰাক লৈ বিৰোধীৰ নতুন ৰাজনৈতিক সমীকৰণ ৰাজ্যসভা নিৰ্বাচনত পৰাজয়ৰ পাছতে ত্যাগ কৰিছিল কংগ্ৰেছ দুহেজাৰ বাইছ এপ্ৰিলত বাইছৰ এপ্ৰিলত টি এম চিত যোগদান কৰিছিল ৰিপুণ বৰাই টি এম চি ত্যাগ কৰি পুনৰ এতিয়া কংগ্ৰেছলৈ যোৱাৰ সম্ভাৱনা আছে ৰিপুণ বৰাৰ ৰকিবুল হুছেইনৰ বধ্যস্থতাত কংগ্ৰেছত পুনৰ যোগদানৰ সম্ভাৱনা আছে ৰিপুণ বৰাৰ সত্য প্ৰমাণিত হ'ল নিউজ এইটিনত সম্প্ৰচাৰ হোৱা বাতৰি এসপ্তাহৰ পূৰ্বে নিশা ৰকিবুলৰ ঘৰত ৰিপুণ বৰাৰ হৈছিল গোপন বৈঠক ৰিপুণ বৰাৰ যোগদানক লৈ ৰাষ্ট্ৰীয় নেতৃত্বক সৈমান কৰাইছিল ৰকিবুল হুছেইনে ৰিপুণ বৰাৰ পুনৰ যোগদানক লৈ এতিয়া অসন্তুষ্ট কংগ্ৰেছৰ এটা লবি ৰিপুণ বৰাক লৈ অসন্তুষ্ট হৈ আছিল খুদ গৌৰৱ গগৈ ৰিপুণ বৰাক লৈ আগ্ৰহী নাছিল প্ৰদ্যুৎ বৰদলৈ ৰিপুণ বৰাক লৈ পুনৰ কংগ্ৰেছত সংঘাতৰ এতিয়া আশংকা কৰা হৈছে পুনৰ কংগ্ৰেছলৈ যোৱাৰ সম্ভাৱনা আছে ৰিপুণ বৰাৰ টি এম চি ত্যাগ কৰি পুনৰ কংগ্ৰেছত অহাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে এতিয়া ৰিপুণ বৰাৰ দীৰ্ঘদিনীয়া চৰ্চাত আছিল ৰিপুণ বৰাৰ টি এম চি ত্যাগৰ কথা আৰু এতিয়া চৰ্চা চলিছে কংগ্ৰেছত যোগদানৰ কথা পুনৰ কংগ্ৰেছলৈ যোৱাৰ সম্ভাৱনা আছে ৰিপুণ বৰাৰ এসপ্তাহৰ পূৰ্বে নিশা ৰকিবুলৰ ঘৰত ৰিপুণ বৰাৰ হৈছিল গোপন বৈঠক আৰু এই বৈঠকতে আলোচনা কৰা হৈছিল ৰিপুণ বৰাৰ যোগদানক লৈ ৰাষ্ট্ৰীয় নেতৃত্বক সৈমান কৰোৱাইছিল ৰকিবুল হুছেইনে ৰিপুণ বৰাক পুনৰ যোগদানক লৈ কিন্তু অসন্তুষ্ট হৈ পৰিছে কংগ্ৰেছৰ এটা লোপি ৰিপুণ বৰাক লৈ অসন্তুষ্ট হৈ আছিল খুদ গৌৰৱ গগৈ ৰিপুণ বৰাক লৈ আগ্ৰহী নাছিল প্ৰদ্যুৎ বৰদলৈ ৰিপুণ বৰাক লৈ পুনৰ কংগ্ৰেছত এতিয়া সংঘাতৰ আশংকা আছে বুলি চৰ্চা চলিছে পুনৰ এজাক বৰষুণতে প্লাৱিত হৈছে গুৱাহাটী মহানগৰ জলমগ্ন হৈ পৰিছে মহানগৰী কেইবাটাও অঞ্চল পুৱাৰে পৰা অহা ধাৰাসাৰ বৰষুণৰ ফলত প্লাৱিত হৈ পৰিছে বাট পথ হাতীগাঁও যঠিয়া চানমাৰী জি এছ ৰ'ত কাহিলীপাৰা সাতগাঁও ৰুক্মিণী গাঁওকে ধৰি কেইবাটাও অঞ্চল জলমগ্ন হৈ পৰিছে ৰুক্মিণী গাঁৱত পুনৰ এবাৰ কৃত্ৰিম বানে এইবাৰ ভয়াৱহ ৰূপ লৈছে বাটৰ বাট পথ এতিয়া সকলো প্লাৱিত হৈ পৰিছে ঘৰ দুৱাৰ সকলো এতিয়া পানীৰ তলত জলমগ্ন হৈ পৰিছে ৰুক্মী ৰুক্মিণী গাঁও এতিয়া ৰুক্মিণী গাঁৱত ৰাবাৰ বটৰ সহায়ত চলিছে উদ্ধাৰ অভিযান বাট পথ জলমগ্ন হৈ পৰাত সমস্যাত পৰিছে বাহন চালক তথা আৰোহীসকল কৃত্ৰিম বানৰ ফলত হাতীগাঁও হাইস্কুলৰ সন্মুখত বিকল হৈ পৰিছে কেইবাখনো দুচকীয়া তথা চাৰিচকীয়া বাহন গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন স্থানত পুৱাৰে পৰা অব্যাহত আছে বৰষুণ অনাগত চৌব্বিছ ঘণ্টালৈ গুৱাহাটীত জাৰি কৰা হৈছে ধাৰাসাৰ বৰষুণৰ সতৰ্কতাবাণী কামৰূপ মহানগৰৰ লগতে মৰিগাঁও আৰু পশ্চিম কাৰ্বি আংলঙত আহিব ধুমুহা বৰষুণ এতিয়া নেৰাপেৰা বৰষুণ নিশাৰে পৰা হোৱা বৰষুণৰ ফলত এতিয়া কৃত্ৰিম বা ঠায়ে ঠায়ে এনেদৰে জলমগ্ন হৈ পৰিছে বাট পথ আমি বিভিন্ন ঠাইৰ দৃশ্য দেখাইছোঁ গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চলৰ এয়া দৃশ্য আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে হাতীগাঁও ৰুক্মিণীগাঁও ধীৰেণপাৰা চানমাৰী বিভিন্ন অঞ্চল এতিয়া পানত পানীত এতিয়া পানীৰ তলত বিভিন্ন বাট পথ এতিয়া পানীৰ তলত বুৰ গৈছে আৰু তাৰ বাবে হাৰাশাস্তিৰ সন্মুখীন হৈছে এতিয়া আৰোহীসকল ছয় সাত বছৰ ধৰি এই চলি আছে মানে অলপ পানী মানে বৰষুণ এজাক দিলেই চাৰিওফালে পানী হয় আজি অৱস্থা চাওকচোন মানে চৰকাৰেই অলপ মানে হেৰি কৰিব লাগে চকু দিব লাগে কি এই কণ্ডিশ্যনটো এই যদি হৈ থাকে মানুহে কেনেকৈ কাম কৰিব আজি ৰবিবাৰ মানে বজাৰখন কৰিব ওলাই আহিছোঁ এই অৱস্থা আজি মই গাড়ী আজি মানে ওলাব নোৱাৰোঁ আৰু আৰু মই জানি শুনি নোলাওঁ বাৰু কিয়নো মই পানীটো দেখিছোঁৱেই অলৰেডি মই সেইটো কাৰণে অকণমান মানে চাব আহিলোঁ ৰাতিপুৱা অকণমান বৰষুণত বৰষুণৰ পানীও যদি ভৰি যায় নহয় ইঞ্জিনত এঘনৰ আছে তাত যদি আমি ব্লক বনাব যোৱা নহয় মেক্সিমাম ওঠৰ বিছ হাজাৰ বহি যাব নলাবিলাকত এই ৰাস্তাটো আৰু ওখ হ'ব লাগিব কমচে ছয় ফুট সাত ফুট ওখ হ'ব লাগিব তেতিয়া এই পানীটো মানে নলালৈ বাগৰি যাব বা গাড়ী মটৰ ধুনীয়াকৈ চলি থাকে এতিয়া কোৱা হৈছে ইয়াত এখন উৰণীয়া সেতু নিৰ্মাণ কৰা হ'ব সেই সময় উৰণীয়া সেতু নিৰ্মাণ কৰিলে ইয়াৰ সমস্যা সমাধান হ'ব উৰণীয়া সেতু বনালেও আকৌ এটা সমস্যা হ'ব তলেদি গাড়ী যাব চাইডে চাইডে সেইটো অসুবিধা হৈ পৰিব অকল ওখ যাব নোৱাৰে নেকি আপুনি যদি চাই কোৱা হয় যে মেঘালয়ৰ বাবেহে আজি কিন্তু মেঘালয়ৰ যিবা সেই আঠমাইল অঞ্চলত পানী নাই কিন্তু এইটো বিশ্বাস নকৰো সেনেকুৱা প্ৰব্লেম বহুত আছে তাতে কিন্তু মই ভাবো যে এই ব্ৰীজখনৰ পৰাই প্ৰব্লেমটো আৰম্ভ হৈছে আমাৰ যিখন ব্ৰিজ বনালে সেই ব্ৰীজখনত কিবা প্ৰব্লেম মানে হ'ব পাৰে ড্ৰেইন চেণ্টটো থাকি গৈছে বা এনেকুৱা বিজি বিলাক দিন বনালে নতুনকে পর নহল নহলে তুমি হেটো হবারে মেইন কারণ আজি যেখন যেখন আমাৰ জীগন সুপারমার্কেট ফাইবার হৈছে সেই ফাইবার ফনৰ কাৰণে প্ৰবলেম হৈছে কাৰণ এখন ফাইবার হোৱাৰ আগতে আমাৰ প্ৰবলেম নহৈছিল আতে আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক প্ৰিয় বতক হতে প্ৰিয় বত আপোনাৰ সহায় হ'ছৰ দেখিবলৈ পোৱা গৈছে এতিয়া বিভিন্ন ঠাইত পানী নেৰলেপেৰা বৰষুণৰ ফলতে এতিয়া বিভিন্ন অঞ্চল এতিয়া পানীৰে বুৰ গৈছে মহানগৰীৰ বিভিন্ন ঠাইত এতিয়া পানীৰ তলত আৰু তাৰ বাবে এতিয়া অভিযোগ দেখিবলৈ পোৱা গৈছে হাৰাশাস্তিৰ সন্মুখীন হৈছে সেই অঞ্চলৰ বাসীসকল হয় প্ৰিয়ংকা পুৱতি নিশা অহা এজাক বৰষুণ মুছলধাৰ বৰষুণ আৰু তাৰ পাছতে পুনৰ এবাৰ প্লাৱিত হৈ পৰিছে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত আৰু আমি বৰ্তমান উপস্থিত আছো মহানগৰী এটা অতি ব্যস্ত পথ জি এছ পথত জি এছ ৰোড বুলি যাক কোৱা হয় জি এছ ৰোডত উপস্থিত আছো আৰু ইয়াৰ পৰা আমি সামগ্ৰিক যদি দৃশ্য দেখুৱাব খোজোঁ তেন্তে গোটেই দিনটো পাৰ হৈ গৈছে ইতিমধ্যে পুৱতি নিশা অহা বৰষুণ জাকৰ পাছতে কিন্তু বৰ্তমানলৈকে প্লাৱিত হৈ আছে গোটেই জি এছৰ টো আৰু বৰ্তমান সময়লৈকে পানী শুকোৱা কোনো নাম আহ লোৱা নাই বুলি ক'ব লাগিব আচলতে আৰু এনেধৰণে আচলতে বিপদসংকুলভাৱে বিভিন্ন যান বাহনসমূহ তথা বিভিন্নজন ব্যক্তিয়ে বৰ্তমান সময়ত পাৰ হ'ব লগা এক পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু যিহেতু দিনটো আমাৰ সম্প্ৰচাৰিত কৰি থকা হৈছে এই গোটেই বিষয়টোক লৈ বাতৰি গতিকে বৰ্তমান সময়তো আমি দেখুৱাই আছোঁ যে আৰু আমি ৰুক্মি গাঁৱৰ ভিতৰৰ যদি অংশ দেখুৱাবলৈ কিছু সময়ৰ পাছতে চেষ্টা কৰিম তাত বৰ্তমান সময়তো ৰাবাৰ বটেৰে যিসকল আচলতে ৰুক্মিণী গাঁৱৰ ভিতৰলৈ যোৱা ব্যক্তি আছে বা ভিতৰলৈ যাব লগা যিসকল লোক আছে ভিতৰৰ যিসমূহ লোক আছে তেওঁলোকক বৰ্তমান সময়তো কিন্তু ৰাবাৰ বটৰ জৰিয়তে ৰেস্কিউ কৰি থকা হৈছে বা তেওঁলোকৰ ঘৰলৈকে নিবলৈ চেষ্টা কৰি থকা হৈছে যদিওবা আজি দেওবাৰ বন্ধবাৰ তথাপি বিভিন্নজন বিভিন্ন ধৰণৰ কামত ওলাই আহিব লগা হয় তেওঁলোকৰ ব্যক্তিগত কামেই হওক বা তেওঁলোকৰ কাৰ্যালয়ৰ কামতে হওক বা অন্য ধৰণৰ চিকিৎসাজনিত কামতে হওক ওলাই অহা দেখিবলৈ পোৱা যায় গতিকে বৰ্তমান সময়ত যিসকলে বৰ্তমান সময়ত ঘূৰি যাবলৈ চেষ্টা কৰিছে তেওঁলোকক এক তেওঁলোক বৰ্তমান সময়ত কিন্তু এক প্ৰকাৰ বিপঙত পৰা দেখিবলৈ পোৱা গৈছে কেৱল আমি ৰুক্মিণী গাঁৱৰ দৃশ্য দেখুৱাইছোঁ বুলিয়েই যে এই স্থানতে কেৱল গুৱাহাটী মহানগৰীত বৰ্তমান সময়ত পানী প্লাৱিত হৈ আছে প্ৰিয়ংকা এনেধৰণৰ কথা নহয় বৰ্তমান সময়তো যদি আমি ক'বলৈ যাওঁ ভেটাপাৰা ভঙাগড়

কাষতে থকা এখন হোটেলৰ দৃশ্য দেখুৱাইছো আমি আৰু এনেধৰণে ভিতৰত যিসমূহ পানী আছে তেওঁলোকে টিঙেৰে সিঁচিবলৈ চেষ্টা টিঙে সিঁচিছে পানীৰে গোটেই দিনটো সিঁচি থকা হৈছে আজি লোকচান হৈছে কিছু পৰিমাণে হলেও পানী হ্ৰাস হোৱা দেখিবলৈ পোৱা গৈছে আৰু আমি ৰুক্মি গাঁৱৰ যি অংশৰ কথা কৈছিলো বিশেষকৈ যে ৰাবাৰ বটে বৰ্তমান সময়তো যিসকল ব্যক্তি আছে তেওঁলোকক ৰেস্কিউ কৰা বা তেওঁলোকক ৰুক্মিণী গাঁৱৰ ভিতৰলৈ নিবলৈ চেষ্টা চলাই থকা হৈছে বুলি জনাইছিলো আৰু সেই সেই অংশই পাইছোঁৱেই বৰ্তমান আৰু আমি দেখুৱাইছো যে দেখুৱাবলৈ চেষ্টা কৰিছোঁ এনেধৰণে ৰাবাৰ বটত বৰ্তমান সময়ত ৰুক্মিণী গাঁৱৰ ভিতৰলৈ যোৱা যি যিসকল ব্যক্তি আছে তেওঁলোকক নিবলৈ চেষ্টা কৰা হৈছে আৰু এখন ৰাবাৰ বোট বৰ্তমান সময় সময়ত আমি যোৱা দেখাইছোঁ এয়া কোনো ধৰণৰ আচলতে বানপানী বুলি ক'লে প্ৰসিদ্ধ থকা কোনো ঠাই নহয় বা বানপানী বুলি ক'লেই যেনেধৰণে প্ৰথম পাঁচ বছৰ ছয় বছৰ আগতে মনলৈ এটা নাম আহিছিল ধেমাজি লখিমপুৰ এনেধৰণৰ নাম আহিছিল তেনেধৰণৰ কোনো অন্য জিলা নহয় এয়া গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ এক দৃশ্যাংশ আৰু গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ পৰা দেখাইছোঁ যে কেনেধৰণে ৰেস্কিউ কৰা হৈছে বা ৰাবাৰ বোটেদি বৰ্তমান সময়ত যিসকল ব্যক্তি আছে ব্যক্তিসকলক নিয়া দেখিবলৈ পোৱা গৈছে দাদা আপুনি ভিতৰত যাব নেকি ভিতৰত থাকিলে ভিতৰত নহয় এই মোৰ একচুৱেলি মই এইফালৰ পৰা হেৰি কৰি আছিলোঁ ষ্টেচন যাব গৈছিলোঁ ন বটলত মানুহ আছিল মোৰ ত' ন বটলত মানুহ আছিল মই থব যাই আছিলোঁ তাৰপাছতে মোৰ মানে কি হ'ল বানপানী ইয়াতে মানে কি এই নাম্বাৰ প্লেটখন খুলি গ'ল গাড়ীৰ কি হ'ল গাড়ীৰ নাম্বাৰ প্লেট আগৰ নাম্বাৰ প্লেটখন খুলি গ'ল পানীত থওঁতে এতিয়া নাম্বাৰ প্লেটখন বিচাৰি বিচাৰি পোৱা নাই সেইটো এটা ডাঙৰ সমস্যা হৈছে এতিয়া আকৌ সেইখন যদি কোনোবাই মিছ ইউজ কৰে তো তেতিয়াতো ডাঙৰ প্ৰব্লেম হ'ব সেইকাৰণে মই আকৌ ৰিটাৰ্ণ হৈ আহি গাড়ীখন সেইটো পাৰে ৰাখি এতিয়া বিচাৰি আছো পোৱা নাই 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 পোৱা নাই উপায় কি বুলি ভাবিছোঁ তাকেইতো এতিয়া এতিয়া ইয়াৰে ওচৰত পানীবোৰ কথা কৈছে দাদা এটা কৈছে বোলো যে পানীটো কমিলে তেতিয়াহে মানে হেৰি হ'ব আৰু পানী সোঁততো পাব নিশ্চয় হয়তো ড্ৰেইনৰ ভিতৰতে সোমাল নে ইয়াতে কৰি থাকিল আৰু বিভিন্ন ধৰণৰ যান বাহন বিকল হোৱা দেখিবলৈ পোৱা গৈছে বেয়াও বহুত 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 মোৰে মানে কি চাউণ্ড মানে কি গাড়ী বেলেগ হৈ গৈছে হয় মানে ইন'ভাৰ চাউণ্ডটো যেনেকুৱা হয় তাতকৈ বেলেগ হৈ গ'ল পৰা আহিছিল মই সেই হাতীগাঁৱৰ পৰা এইফালে মানে কি আহি নভ হোটেলত ক্লাইণ্ট আছিল নৱ হোটেলৰ পৰা পিক আপ কৰিব আপুনি হাতীগাঁৱৰ পৰা আহিছে যেতিয়া হাতীগাঁৱত পানী আছিল হাতীগাঁৱততো গনন পানী মানে আপোনাৰ এই হাইস্কুলৰ সেইখিনিত একদম পূৰা যাবই নোৱাৰি পানী পানী হৈ আছে সেইকাৰণে মই এইফালে এনেকৈ ঘূৰি আহিলোঁ ছয় মাইল হৈ আহি পেলাই মই বোলো এইফালে গ'লে মই চাগে পানীটো কম পাম

এই দৃশ্য এতিয়া বিভিন্ন স্থানত দেখিবলৈ পোৱা গৈছে মহানগৰ অন্য প্ৰান্তৰ লগতে পাথৰ কুঁৱেৰীটো দেখিবলৈ পোৱা গৈছে সাতগাঁও সংযোগী পথতো সৃষ্টি হৈছে এতিয়া কৃত্ৰিম বানৰ নিশ্চয় পুনৰ এজাক মুখলধাৰ বৰষুণৰ পিছতে কৃত্ৰিম বানৰ সৃষ্টি হৈছে সমগ্ৰ গুৱাহাটী মহানগৰীতে আৰু এই মুহূৰ্তত মই উপস্থিত আছো মহানগৰীৰ সাতগাঁও পাটি সংযোগী যি ঘাইপথত আৰু এই ঘাইপথৰ মই দৃশ্য দেখুৱাইছো পোন পোনে পোনে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে যোৱাকালি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বৰজাৰস্থিত যে আঞ্চলিক বত বতৰ বিজ্ঞান কেন্দ্ৰই এক জাননী জাৰি কৰিছিল যে অহা দুদিন ধৰি দিছপুৰ আৰু সোণাপুৰকে ধৰি বিভিন্ন অঞ্চলত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু তাৰে পিছতেই এনেদৰে বৰষুণৰ পিছত মহানগৰীৰ বিস্তীৰ্ণ অঞ্চল প্লাৱিত হোৱা দেখা পোৱা গৈছে আৰু মই দৃশ্য দেখুৱাইছোঁ সাতগাঁও পাটগুৰি সংগী ঘাইপথৰ হয় একাংশ স্থানীয় লোক আছে মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম সাতগাঁও পাঠ্যকৰী সংযোগী যি ঘাইপথ এজাক বৰষুণতে পানী হয় গুৱাহাটী মহানগৰ অন্য স্থানতো হয় এজন স্থানীয় লোক হিচাপে কি ক'ব আমি এইটোৱে ক'ম এইটো আজিৰ সমস্যা নহয় আজি এইটো দীৰ্ঘদিনীয়া সমস্যা কাৰণ এই সমস্যাটো মানে সমস্যাটোৰ কাৰণে আমাৰ ল'ৰা ছোৱালী ইয়াত স্কুলত পঢ়ে আৰ্মি কেম্প এটা আছে পুলিচ থানা আছে আৰু যথেষ্ট মানুহ আছে গতিকে বিশেষকৈ আমাৰ সমস্যাটো বেছি হৈছে কি আমাৰ স্কুলৰ ল'ৰা ছোৱালীকেনো অহা যোৱাত বিশেষকৈ বিশেষকৈ তাৰমানে বেগত জন্মাইছে আমাৰ কথাটো নকওঁ গাৰ্জেনৰ কেনেকৈ ল'ৰা ছোৱালী আমাৰ স্কুলত পঢ়িব আৰু এনেকুৱা আপোনালোকে যথেষ্ট বাতৰি মানে নিউজ কৰিয়ে আছে আৰু সেই ক্ষেত্ৰত আমি আগতেও এই ক্ষেত্ৰত আমি মানে জনাইছিলোঁ জনোৱাৰ পিছতো আজি চৰকাৰে কিয় এনেকুৱা অগুৱেলা কৰি আছে মই নাজানো বিশেষকৈ মানে অকমান যদি নালা নালা দুটাও নলাসমূহ কাষতে বন্দাজান আছে কিন্তু সেইখিনি কামো আজিলৈকে বিভাগে কৰ্তৃপক্ষ কৰিব পৰা নাই তাৰ ফল সদায় অঞ্চলবাসীয়ে ভোগ কৰিব লগা হৈছে কি কব লেহেমীয়া গতিত কাম কৰিলে এনেকুৱা হব মানে উচ্ছেদ কৰিল পানী চিষ্টেমটো কৰিবলৈ ঠিকে কিন্তু লাহে লাহে এক বছৰে হৈ গ'ল আজিলৈকে কোনো চিষ্টেম হোৱা নাই একো এটলিষ্ট নালাখিনি ক্লিয়াৰ হ'লেও সোনকালে পানীখিনি নোহোৱা হৈ যায় নালাৰ কোনো ড্ৰেইনেজ চিষ্টেম নাই মানে কি ক'ম আৰু চৰকাৰে যি দেখিছে মানে ৰিক্সা চলিছে ইয়াতে ৰিক্সাৰ ভাড়া কিমান ৰিক্সা এশ এশ টকা লাগে টকাকে সম্ভৱ নেকি দিয়াটো পৰিৱেশ সাত গাঁৱতো এনেদৰে কৃত্ৰিম বান্ধ দেখিবলৈ পোৱা গৈছে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু এইবাৰ ভাস্কৰ দেখাব ৰুক্মিণী গাঁৱৰ দৃশ্য গুৱাহাটীৰ দুৰৱস্থা দেখিলে আপোনাৰো চকু কপালত উঠিব এইবছৰ মইতো আহি থাকো প্ৰত্যেক বছৰ গুৱাহাটী বাইদেউ থাকেই সিহঁতে এইবছৰ আহি পালো এনেকুৱা অভিজ্ঞতা কিন্তু ইমান প্ৰতিবাদ কৰিছে গভমেণ্টৰ কিবা ষ্টেপ ল'ব লাগিছিলে তদন্ত কৰিব লাগিছিলে কেনে এনেকা পানী জমি থাকে মই আগতো বহুত বৰ্ষণ পাইছো হোৱা নাই দেখা নাই এতিয়া এইবছৰ দেখিলো কিন্তু দুই বছৰৰ পৰা শুনি আছো

इस साल पानी एक्सपीरियंस किया है सर कैसा लगा एक्सपीरियंस कैसा लगा ठीक-ठाक ठीक-ठाक डिव्लोगर में और जोरहाट में ऐसा होता है कि नहीं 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 होता है तो गुवाहाटी में इसे देखिए कैसा लगा लो एक एक्सपीरियंस है अलग लोगों को क्या बोलना चाहेंगे तुम तो? यही कि मतलब गवर्नमेंट कुछ करे ये मतलब कोई सलूशन निकाला जाए

কৃত্ৰিম বান ৰোধৰ দাবীত মহানগৰীৰ ৰুক্মিণী গাঁৱত প্ৰতিবাদ কলা কাপোৰ বান্ধি ৰুক্মিণী গাঁৱৰ একাংশ লোকে সাব্যস্ত কৰিছে প্ৰতিবাদ বানপানীৰ সমস্যা শেষ নোহোৱা পৰ্যন্ত নতুন উৰণ সেতু নিৰ্মাণ কৰিবলৈ নিদিয়াৰ হুংকাৰ অঞ্চলবাসীয়ে হয় নিশ্চয়কৈ গুৱাহাটী মহানগৰৰ যি আমি বানপানী কৃত্ৰিম বানপানীৰ সমস্যাই জুৰুলা কৰা প্ৰতিটো দিশৰ আমি বাতৰি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাই আহিছোঁ কিন্তু মই বৰ্তমান উপস্থিত আছোঁ ৰুক্মিণী গাঁৱত আৰু ৰুক্মিণী গাঁৱত এজাক বৰষুণতেই বানপানীৰ সৃষ্টি হোৱাৰ পিছতেই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাবাৰ বটেৰে তেওঁলোকক উদ্ধাৰ কাৰ্য কৰিবলগীয়া হৈছে উদ্ধাৰ কাৰ্য তেওঁলোকে আৰম্ভ কৰিছে আৰু আমি দেখুৱাব বিচাৰিছোঁ যে এনেদৰে যি ৰুক্মিণী গাঁওবাসী আছে ৰুক্মিণী গাঁওবাসীয়ে এনেদৰে ক'লা কাপোৰ বান্ধি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আজিৰ দিনটোত যিহেতু যথেষ্ট বানপানী আৰু

আমি বহুতো অনুৰোধ কৰিলোঁ চৰকাৰক কিন্তু তেওঁলোকে এই বাহিনী নদীখন খান্দি ইয়াক পুৰণা যোনটো বেড লেভেল আছে তালৈ নিবলৈ সমৰ্থ নহয় তেওঁলোকৰ সামৰ্থ নহ'ল কিন্তু তেওঁলোকে ইয়াত ফ্লাইঅভাৰ বনায় শশ কোটি টকা খৰচ কৰি ইয়াত ফ্লাইঅ'ভাৰ বনাবলৈ নতুনকৈ ফ্লাইঅভাৰ বনাবলৈ প্ৰয়োজনা কৰিছে গোৱা ৰুক্মিণীগাম গাঁওবাসী ৰাইজে চৰকাৰক এইটো সকিয়নি কৰি দিছে যে আমি এই ফ্লাইঅভাৰ বনাবলৈ ইয়াত নিদিওঁ দৰকাৰ পৰিলে আমি আইনৰ কাষ চাপিম চাপিম প্ৰথমতে আপোনালোকে ইয়াৰ পৰা বানপানীৰ পৰা আমাক পৰিত্ৰাণ দিয়ক তাৰপিছত আপোনালোকে ইয়াতে ফ্লাইঅভাৰ বনাওক এই ফ্লাইঅভাৰ দি পেলাই ইয়াৰ বানপানীৰ সমস্যাৰ সমাধান নহয় সেই মিনিষ্টাৰ এম এল এ পাৰ হৈ যাবলৈ ওপৰে ফ্লাইঅভাৰ বনাব আৰু ৰুক্মিঙবাসী ৰাইজক পনমণি কৰি ৰাখিব এনেকুৱা আমি ইয়াত হ'বলৈ নিদিওঁ আমি আইনৰ কাষ চাপিম আমি আমি ইয়াত ফ্লাইঅভাৰ আৰু কনষ্ট্ৰাকশ্যন কৰিবলৈ নিদিওঁ এখন নতুন ফ্লাইঅভাৰ ইয়াত কনষ্ট্ৰাকশ্যন কৰিব ওলাইছে সেই কনষ্ট্ৰাকশ্যন কৰিবলগীয়া ফ্লাইঅভাৰখনে আমাৰ এই বানপানীৰ সমস্যাক আমাক সমাধান নিদিয়ে চাওক দুহেজাৰ ওঠৰ এই বানপানীৰ সমস্যা ৰুক্মিনী গাঁৱৰ দুহেজাৰ ওঠৰৰ পিছত আৰম্ভ হৈছে দুহেজাৰ ওঠৰৰ আগতে বানপানী নাছিলে ক' ইনচিডেন্স দুহেজাৰ ওঠৰ ছেক্ৰেটেৰিয়েটো বনি হৈ গ'ল ক' ইঞ্চিডেঞ্চ দুহেজাৰ ওঠৰ পিছত ফ্লাইঅভাৰো বনি হৈ গ'ল যোনটো প্ৰাকৃতিক ৰূপত ৰুক্মিনী গাঁৱৰ পৰা ডাউনটাউন ডাউনটাউনৰ পৰা পুৰণা এম এল এ হস্তলৰ সন্মুখেদি পানীখিনি ওলাই গৈছিলে সেই গোটেই পানী ওলাই যোৱা প্ৰকৃতিটো নেচাৰেল ৱেট যোনটো পানী ওলাই গৈছে গোটেই ৱেটো বন্ধ কৰিব লাগে তেওঁলোকে এতিয়া ছেক্ৰেটেৰিয়েট চুপাৰ মাৰ্কেট গোটেইখিনি অঞ্চলৰ পানী এইফালে ঠেলি দিয়ে যিটো কাৰণে আগতে য'ত আমাৰ সৰু গাঁঠিলে ভৰি সৰু গাঁঠিলৈকে পানী হৈছিলে এতিয়া একাঠু হ'ল এককাল হ'ল কেতিয়াবা কেতিয়াবা হয়তো এডিঙি হয় ইয়াত বোলে তেওঁলোকে পাম্প নচলালে ইয়াত কোনো চলিউচন নাই কেনেকৈ পাম্প চলাই চলিউচন ওলাব কোনো চৌব্বিছ ঘণ্টাত পঁচিছ বাৰ এই পাম্প বেয়া হৈ থাকে এই পাম্পে কি আমাক এই পানী উলিয়াই দিয়াব ইয়াত নলা বনাইছে এইটো নলা বনোৱা নাই নহয় খাল খাল খান্দি ঘৰিয়াল বনালে আনিলে ইয়ালে এই নলা নোহোৱাৰ আগতে ইমান পানী নহৈছিলে এই নতুন ড্ৰেইনেজ চিষ্টেম বনোৱাৰ পিছত শেষ কৰি পেলাইলে এইখন ৰুক্মিণীৰ নগৰ নহয় এইখিনি এইখন হৈছে কুৰুপনিৰ নৰক তেওঁলোকে এনেদৰে ক্ষোভ প্ৰকাশ কৰিছে আচলতে ৰুক্মীনিগৰবাসীয়ে প্ৰতিদিনে এনেদৰে এজাক বৰষুণতে তেওঁলোকে যি বানপানীত তেওঁলোকে সহাৱস্থান কৰিবলগীয়া হয় প্ৰতিদিনে এনেদৰে তেওঁলোকে এজাক বানপানীৰ সৈতে তেওঁলোকে সহাৱস্থান কৰে এজাক বানপানীত এজাক বৰষুণ হ'লে তেওঁলোকে এনেদৰে প্ৰতিদিনে থাকিবলগীয়া হয় বানপানীৰ সৈতে তেওঁলোকে অহা যোৱা কৰিবলগীয়া হয় বানপানীৰ মাজেৰে তেওঁলোকে সকলোবিলাক কাম কৰিবলগীয়া হয় আচলতে আজিৰ দিনটোতো এনেদৰে তেওঁলোকে ক'লা কাপোৰ বান্ধি প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আমি পৰিৱেশ ইতিমধ্যে দেখুৱাইছো আৰু এনেদৰে গুৱাহাটী মহানগৰী বিভিন্ন ঠাইত যিসমূহ ঠাইত বানপানী হৈছে বা বিভিন্ন সমস্যাৰ জ্বৰ মহানগৰী সেৱা দিৱসী কাণ্ড শনিবাৰে ঘৰ দুৱাৰ ভাঙি প্ৰৱেশ কৰিছে চাৰিজনীয়া ডকাইতৰ দল গৃহস্থক চোকা অস্ত্ৰ দেখুৱাই চলালে লুটপাত লুটি দিলে নগদ ধন পুনৰ আ অলংকাৰ দুটা মোবাইল ফোন অঞ্চলটোত সংঘটিত এই ঘটনাই চিন্তিত কৰিছে এতিয়া স্থানীয় লোকক অঞ্চলটো নিৰাপত্তা প্ৰদানৰ দাবী চুবুৰীয়াৰ ভিন্ধতক বহুৱাই থৈ গোটেই ঘৰত যি পাৰে লুটপাত কৰি সকলো একো বস্তুহে এৰি থৈ যোৱা নাই মানে নাচাবলৈ নাই আৰু প্ৰত্যেকটো ড্ৰয়াৰ প্ৰত্যেকটো আলমাৰি খুলি চাইছে খুলিব নোৱাৰা ভাঙি পেলাইছে আৰু তেওঁলোকৰ কেছ পইচা বা হেৰি ফোন ৰূপতহে আচলতে বেছি বিচাৰি ফুচাৰ কৰিছিলে আৰু যিখিনি বৰ বেছি নাছিলে যদিও ফোনৰ অলংকাৰ কিছু লৈ গৈছে আৰু নগদ আঠ ন হাজাৰমান টকা দিছে সেয়া এনেকৈ যদি ইমান জনবসতিপূৰ্ণ এলেকাত আপোনালোকে দেখিছে চাৰিওফালে মানুহ পোহৰো থাকে আনকি গেটৰ সন্মুখতে ষ্ট্ৰীট লাইট জ্বলি আছিলে জ্বলি থাকেই সদায় সেইফালেদি হয়তো পাৰ হৈ গৈছে পিছদিনা আমি চেণ্ডেলৰ চিন দেখিছোঁ গতিকে সেই ইমান পোহৰত যেতিয়া মানুহ আহি ডকাইতি কৰি মানুহক ভয় খুৱাই লুটপাট কৰি গুচি যাব পাৰে সুকলমে সেইটো সঁচাকৈ উদ্বেগজনক কথা আমাৰ বাবে আৰু গুৱাহাটীবাসীৰ বাবে নিৰাপত্তাহীনতাৰ কথা ইফালে ধাৰাপুৰত গৃহস্থ নোহোৱাৰ সুযোগত চলিল চোৰৰ লুটপাত খিৰিকীৰ গ্ৰীল খুলি চোৰে লুটি নিলে মূল্যবান সামগ্ৰী চোৰে লুটি নিলে নগদ ধন দীপ কলিতা নামৰ এজন লোকৰ ঘৰত চুৰিকাণ্ড সংঘটিত হৈছে আলমিৰা ভাঙি চোৰে নিলে লক্ষাধিক টকাৰ দহ লক্ষ অলংকাৰ প্ৰায় তিনিদিনে বাসগৃহটোত নাছিল কোনো লোক অসুস্থ মাতৃক ভৰ্তি কৰোৱা হৈছিল হস্পিতেলত মাতৃক হস্পিটেলত ভৰ্তি কৰি ঘৰলৈ উভতি অহাৰ পিছতে ধৰা পৰে এই সমগ্ৰ ঘটনাটো ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে কি মানে আমি তিনিদিন নাছিলোঁ ঘৰলৈ আহি তলা খুলি চাওঁ যে গোটেই ঘৰ ওলাত পালাদ হৈ আছে খিৰিকী গিৰ ভাঙি গোটেই চুৰি কৰিবলৈ লৈ গৈছে কি কি লৈ গৈছে ফোনো বহুত আছিলে লকাৰত আমাৰ ভাইটিৰ মিছেছৰো আছিলে ঘৰটো আমাৰ মাৰ তাতো আছিলে মানে ফোন একোৱেই নাই বস্তু গোটেই ওলাত পোলাত হৈ আছিল তিনিদিন ৰাতি নাছিলোঁ তিনিদিন আমি মালিঙত গৈছিলোঁ মাৰকো হৈ আছে ট্ৰিটমেণ্ট কৰি আছিলোঁ সেইকাৰণে ঘৰত আহি দেখা পালোঁ দৰ্জা খুলি যে গোটেই বস্তু ওলাট পালাত হৈ আছে ঘর তারা ভাবিল কোমফলে যা যে ভাইটির রুমে গোটে গি ভাঙি পেলাই থ গিয়ে চুরি করে গিয়েছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত দেশৰ এক নম্বৰ নিউজ প্লেটফৰ্ম যি নিউজ এপত থাকিব কেৱল আপুনি বিচৰা খবৰ খেল ৰাজনীতি চিনেমাৰ পৰা স্বাস্থ্য শিক্ষা আৰু জীৱনশৈলীলৈ নিউজৰ প্ৰায় সকলো বিষয় সামৰি একমাত্ৰ এপ য'ত পোন্ধৰটা ভাষাত পাব লাইভ ভিডিঅ' যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্যাসত্য নিৰূপণ কৰে নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এ কিউ আৰ ক'ড গুগল ষ্ট'ৰ এপ ষ্ট'ৰত পাব এই নিউজ এইটিন এপ আপুনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউ আৰ কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন পৰা বিদায় লওয়ার নমস্কাৰ